হেল্ল' বন্ধুসকল, নমস্কাৰ। মই দীপাংকৰ বৰা, আপুনি চাই আছে ক্রিয়েটিভ মাইণ্ড আসাম। বন্ধুসকল, মই আজি আপোনালোকক দেখুৱাম আপোনালোকে কেনেকৈ হোৱাটছএপতে হওক বা বেলেগ মেছেজ বক্সতে হওক, আপুনি কেনেকৈ বেলেগ বেলেগ ষ্টাইলত মেছেজ, টেক্সট মেছেজ দিব পাৰিব বেলেগক। তাকে দেখুৱাম আজি। আপুনি যিবোৰ সাধাৰণতে মেছেজ দিয়ে সেইবোৰ সাধাৰণতে একেটা ষ্টাইলতে সদায় থাকে, কিন্তু মই আজি আপোনাক দেখুৱাম আপুনি কেনেকৈ বেলেগ বেলেগকৈ নতুন নতুন ষ্টাইলত আপুনি মেছেজ দিব পাৰিব। তাৰ কাৰণে আপুনি প্ৰথমতেই যাব লাগিব প্লে ষ্ট'ৰলৈ। প্লে ষ্ট'ৰত আপুনি এইটো যিটো এপছ দেখিছে, লবৰো দেখিছে, ষ্টাইলিছ টেক্সট বুলি যদি চাৰ্চ কৰাত মানে তেতিয়াহ'লে এইটো ওলাই আহিব। এইটো দেখিছে 4.2 ৰেটিং আছে, 1,000,000 ডাউনলোড আছে, খুব ভাল এপ হয়। আপুনি মই অলৰেডি ইনষ্টল কৰি থোৱা আছে, সেইকাৰণে অ'পেন দেখাইছে। আপুনি ইয়াক ইনষ্টল কৰি ল'ব লাগিব। ইনষ্টল কৰি পেলাই আপুনি অ'পেন কৰক। অ'পেন কৰিলে আপোনাৰ এনেকৈ ওলাব, এইবোৰ ডিজাইন দেখিছে, নতুন নতুন টেক্সৰ ষ্টাইল হয়। আপুনি ইয়াত ইয়াত এই বক্সটোত যদি টেক্সট কৰে, যিকোনো মেছেজ টেক্সট কৰি পেলাই আপুনি ইয়াত ডিজাইনটো চেঞ্জ কৰিব পাৰিব। আপুনি যোনটো ডিজাইনত বিচাৰে তেনেকৈ দিব পাৰিব, নতুন নতুন ডিজাইন। ইয়াত ডিজাইনটো কৰাৰ পিছত আপুনি এইটো যিটো দিছে ৰাইট ছাইডে শ্বেয়াৰ অপশ্যন, ইয়াত গৈ আপুনি ডাইৰেক্ট হোৱাটছএপত আপুনি শ্বেয়াৰ কৰিব পাৰিব বা মেছেজ বক্সত শ্বেয়াৰ কৰিব পাৰিব। এইটো নকৰি যদি আপুনি এই বক্সটোত ক্লিক কৰে, তেতিয়াহ'লে আপোনাৰ মেছেজটো অট'মেটিক কপি হ'ব। কপি কৰি পেলাই আপুনি যদি হোৱাটছএপত গৈ পেলাই হোৱাটছএপ খুলি পেলাই ইয়াত পেষ্ট কৰে, পেষ্ট কৰি পেলাই এইটো চেণ্ড কৰিব পাৰিব। দেখিছে, চেণ্ড কৰিব পাৰিব। গতিকে খুব ধুনীয়া হয়, নতুন হয়, মানুহে বহুতে নাজানে। আপুনি যদি কৰি পেলাই এইটো মানুহক দিয়ে, তেতিয়াহ'লে আপোনাক সুধিব মানুহে নিশ্চয় কেনেকৈ কৰে, কি কথা। আপুনি যদি তেনেকুৱা অকণমান ইম্পৰ্টেঞ্চ ল'ব বিচাৰিছে বা মানুহৰ লগত অকণমান নতুন কিবা এটা দেখুৱাব বিচাৰিছে, তেতিয়াহ'লে এইটো সোনকালে ডাউনলোড কৰি পেলাই মানুহক মেছেজ দিয়ক, নতুন নতুন কথা ষ্টাইলত কথা পাতক। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিলে, তেতিয়াহ'লে ভিডিঅ'টো লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰক নতুন নতুন ভিডিঅ' পাবলৈ। আজিলৈ ইমানেই, ধন্যবাদ।